হাই ওয়েলকাম ব্যাক আজি পুনৰ আহিছো এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ আজি আমি কথা পাতিম দাঁত পোকে খোৱা বা দাঁত খাৰে ধৰা ব্যাপকভাৱে দেখিবলৈ পোৱা এটা সমস্যা দাঁত পোকে খোৱা বা খাৰে ধৰা ভাবিলে এটা কথা আচৰিত লাগে যিবোৰ দাঁত মাটিৰ তলত বছৰ বছৰ ধৰি পৰি থাকে মাটিয়ে ইয়াক ধ্বংসপ্ৰাপ্ত বা ক্ষয়প্ৰাপ্ত কৰিব নোৱাৰে তেনেবোৰ দাঁত সামান্য এটা বেমাৰতে ই ধ্বংসপ্ৰাপ্ত হৈ যায় বা ক্ষয়প্ৰাপ্ত হৈ যায় মানৱ দেহৰ আটাইতকৈ টান উপাদান বিধেই হল দাঁত এই দাঁতৰ প্ৰধান কাম হল খাদ্য চুবাই গুৰি কৰাৰ লগতে কথা কওঁতে উচ্চাৰণ স্পষ্টকৈ প্ৰকাশ কৰাত সহায় কৰা আৰু গাল ওঠ ভিতৰলৈ যাতে সোমাই বা বহি যাব নোৱাৰে তাৰ বাবে গাল ওঠক সাহায্য যোগাই মুখৰ সৌন্দৰ্য ৰক্ষাত সহায় কৰা আমাৰ সৌন্দৰ্য ৰক্ষাত দাঁতৰ ভূমিকা গুৰুত্বপূৰ্ণ গতিকে আমি মুখৰ সৌন্দৰ্য ৰক্ষাৰ বাবে সকলোৱে দাঁতৰ যত্ন লৈ দাঁতকেইটাক সুৰক্ষিত কৰি ৰখাটো অত্যন্ত প্ৰয়োজন গতিকে আমি আজি কথা পাতিম দাঁত পোকে খোৱা সমস্যাৰ বিষয়ে লগতে এই দাঁতকেইটাক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে কিছুমান খুব সুন্দৰ হোমিঅ'পেথিক মেডিচিন আছে এই মেডিচিন সমূহৰ বিষয়েও আপোনালোকক কম মই ডাক্তৰ হৰি আপোনালোক সকলোকে ডাক্তৰ হৰি ৱেলফেয়াৰ চেনেললৈ স্বাগতম জনাইছো লগতে স্বাস্থ্য সম্পৰ্কীয় গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুৰোধ জনাইছো আহক আমি বিষয়টোলৈ আগবাঢ়ো দাঁতৰ মূৰত কলা দাগ পৰি লাহে লাহে দাঁতৰ আগভাগখিনি ক্ষয় হৈ চুটি হৈ যোৱা দাঁতৰ কোনো অংশত কলা দাগ পৰি দাঁতৰ ক্ষয় হোৱা আৰু দাঁত এফালৰ পৰা টুকুৰা টুকুৰ হৈ ভাঙি পৰা দুটা দাঁতৰ মাজত কলা আঁচৰ দৰে পৰি দুইটা দাঁতৰে ক্ষয় হৈ থকা দাঁতৰ মাজত ফুটা হোৱা গুৰি দাঁতৰ মূৰত দীঘলকৈ কলা ৰেখা পৰি তললৈ গাঁত হৈ যোৱা আদি সমস্যাবোৰক দাঁত পোকে খোৱা সমস্যা বুলি কোৱা হয় এই দাঁতৰ ৰোগবোৰক ইংৰাজীত কেৰিজ বুলি কোৱা হয় কেৰিজ মানে হল দাঁত পচা প্ৰকৃতিৰ নিয়ম অনুসৰি কোনো বস্তু যেতিয়া পচে তাত বেক্টেৰিয়া বা পোকৰ উৎপত্তি হয় আৰু সেয়েহে ই দাঁত পচা বুলি কোৱাৰ লগে লগে আমি দাঁত পোকে খোৱা বুলি কওঁ গতিকে দাঁত পোকে খোৱা বা পচাৰ অৰ্থ একেটাই এতিয়া আহো এই দাঁত পোকে খোৱাৰ কাৰণলৈ বিভিন্ন ৰোগৰ ফলস্বৰূপে দাঁত পোকে খাব পাৰে শৰীৰৰ ভিতৰত হোৱা ৰোগ যেনে বদহজম বা অজীৰ্ণ ৰোগ পুৰণা ডিচেণ্ট্ৰি ৰোগ লিভাৰৰ বিভিন্ন বিসংগতি শুক্ৰৰ দুখ আৰু মহিলাসকলৰ বগা স্ৰাৱ যোৱা ৰোগ থাকিলে শৰীৰত উপযুক্ত পোষণ আৰু ভিটামিনৰ অভাৱ ঘটে ফলত শৰীৰৰ ৰস ৰক্তৰ লগতে দাঁত আদি বিভিন্ন গুৰুত্বপূৰ্ণ অংগবোৰক নিয়মিতভাৱে পোষণ যোগান দিব নোৱাৰাৰ বাবে দাঁতৰ ক্ষয় বা পোকে খোৱাৰ সমস্যা হয় এতিয়া মই দাঁত পোকে খোৱাৰ সমস্যাত হোমিঅ'পেথিক ঔষধলৈ হোমিঅ'পেথিকত এই দাঁত পোকে খোৱা বা খাৰে ধৰাৰ খুব সুন্দৰ মেডিচিন আছে আপোনালোকৰ যদি এনেকুৱা সমস্যা হয় তেনেহলে আপোনালোকে অভিজ্ঞ হোমিঅ'পেথিক চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰি নিশ্চিতভাৱে এই সমস্যাৰ পৰা মুক্ত হ'বৰ কাৰণে সক্ষম হ'ব মই ইয়াতে হোমিঅ'পেথিকত এই দাঁত পোকে খোৱা বা খাৰে ধৰাত ব্যৱহাৰ হোৱা কেইটামান মেডিচিনৰ বৰ্ণনা আগবঢ়াইছো আপোনালোকে ব্যৱহাৰৰ ক্ষেত্ৰত অভিজ্ঞ হোমিঅ'পেথিক চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰিব হোমিঅ'পেথিক মেডিচিন চাইলেচিয়া দাঁত পোকে খোৱা সমস্যাত ব্যাপকভাৱে ব্যৱহাৰ হোৱা এটা সুন্দৰ ফলপ্ৰসূ মেডিচিন বিভিন্ন প্ৰকাৰৰ দাঁত পোকে খোৱাৰ সমস্যাত এই ঔষধ ব্যৱহাৰ কৰা হয় কেতিয়াবা গুৰি দাঁতবোৰ পোকে খাই ভিতৰলৈ সুৰংগৰ দৰে কৰি পেলায় আৰু কিছুমান গুৰি দাঁত বা আন দাঁত এপিঠিৰ পৰা ক্ষয় হয় দাঁতটো পাতল হৈ এফালৰ পৰা অলপ অলপকৈ ভাঙি ভাঙি দাঁত চুটি হৈ পৰে বা দাঁত সৰু কৰি দিয়ে আৰু দাঁতবোৰ দাঁতৰ আলুৰ সমান হৈ পৰে নহলে ভিতৰলৈ সোমাই যায় আৰু কিছুমান দাঁত সুৰসুৰীয়া হৈ টুকুৰা টুকুৰ হৈ ভাঙি যায় কিছুমান পোকে খোৱা দাঁতত কলা ধোঁৱা বৰণীয়া বা হালধীয়া দাগ পৰে আৰু লগতে কিছুমান ৰোগীৰ দাঁতৰ বিষ আওখিৰ শেষত নহলে নতুন জোন ওলোৱাৰ সময়ত বা পূৰ্ণিমাৰ সময়ত বেছি হয় আৰু কিছুমান ৰোগীৰ যিকোনো সময়তে দাঁতৰ বিষ হৈ থকাৰ আদি লক্ষণ প্ৰকাশ পালে এই ঔষধ ব্যৱহাৰ কৰা হয় এই ঔষধ ব্যৱহাৰ কৰিব লগা ৰোগীৰ প্ৰায় ভোক নাথাকে অজীৰ্ণ ৰোগ থাকে শৌচ নিয়মীয়া নহয় শৌচ কৰোতে অত্যন্ত জোৰ দিব লগা হয় শৌচৰ ৰং পৰিৱৰ্তন হৈ থাকে কিছুমান ৰোগীৰ শুক্ৰৰ দুখ থাকে সৰু ল'ৰা ছোৱালীৰ ওপৰ পাৰি আগদাঁত বা তলৰ পাৰি আগদাঁত ক্ষয় হৈ আলুৰ ভিতৰলৈ সোমাই গলে আৰু দাঁতৰ গুৰিৰ আলু ফুলি জোঙা হৈ ওলাই পৰিলে এই ঔষধ ব্যৱহাৰ কৰিব লাগে এই ঔষধৰ 30 ক্ষমতাৰ দিনে 2-3 বাৰকৈ কিছুদিন ব্যৱহাৰ কৰিলে এই সমস্যাৰ পৰা নিশ্চিতভাৱে মুক্ত হ'ব পৰা যায় হোমিঅ'পেথিক মেডিচিন কেলকেৰিয়া ফচ এই ঔষধ ব্যৱহাৰ কৰিব লগা ৰোগীৰ দাঁতবোৰৰ গাত বা দাঁতৰ কাষত বা দাঁতৰ ফাকত অৰ্থাৎ যিকোনো ঠাইতে বেজীয়ে ফুটোৱাৰ দৰে বিন্ধা কৰে আৰু লগতে দাঁতৰ অত্যাধিক বিষ থাকিব পাৰে দাঁতৰ যদি অত্যাধিক বিষ থাকে তেনেহলে বেলাডোনা 30 এই মেডিচিনটোৰ 1 টোপাল কৰি 2 ঘণ্টাৰ মূৰে মূৰে কিছু সময় ব্যৱহাৰ কৰাৰ পিছত দাঁতৰ বিষ নিৰাময় হয় আৰু তাৰপিছত এই কেলকেৰিয়া ফচ মেডিচিনটো ব্যৱহাৰ কৰিব পাৰে এই মেডিচিন 1 mg ক্ষমতাৰ 1 টোপালকৈ 3 দিনৰ মূৰে মূৰে কিছুদিন ব্যৱহাৰ কৰিলে এই সমস্যাৰ পৰা নিশ্চিতভাৱে মুক্ত হ'ব পৰা যায় হোমিঅ'পেথিক মেডিচিন মাৰ্কুৰিয়াছৰ সৰু ল'ৰা ছোৱালীৰ তলপাৰিৰ দাঁতৰ মূৰবোৰ পোকে খায় আৰু লগতে বিষ কৰিলে এই ঔষধৰ 10 mg ক্ষমতাৰ এপালি ব্যৱহাৰ কৰিব লাগে বিষ এবাৰ কমি যদি পুনৰ উৎপত্তি হয় তেনেহলে 2 দিনৰ পিছত পুনৰ এপালি ব্যৱহাৰ কৰিব লাগে যিকোনো বয়সৰ লোকৰ দাঁতৰ বিষত যদি ঠাণ্ডা পানী লগালে বা গৰম পানী লগালে দাঁত খিৰখিৰাই বিষ হয় দাঁতৰ গুৰিৰ পৰা তেজ ওলায় তেনেহলে এই ঔষধৰ
দুখ ক্ষমতা আৰু হেগলালাভা নামৰ হোমিওপেথিক ঔষধটোৰ দুখ ক্ষমতা এই দুইটাৰে পৰা এক টোপাল কৰি দিনত দুবাৰ গৈ ব্যৱহাৰ কৰিব লাগে এই ঔষধ কিছুদিন ব্যৱহাৰ কৰাৰ পিছত নিশ্চিতভাৱে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাবৰ কাৰণে সক্ষম হ'ব হোমিওপেথিক মেডিসিন কেৰুজিটাম সাধাৰণতে যিবিলাক ল'ৰা ছোৱালী ক্ষীণ উখ পেটৰ বিভিন্ন ধৰণৰ বেমাৰ যেনে অৰ্জিন্য ৰোগ থাকে শৌচ দুৰ্গন্ধ হয় লিভাৰৰ সমস্যা থাকে তেনে ল'ৰা ছোৱালীৰ দাঁত পোকে খোৱাৰ সমস্যাত এই ঔষধ বিশেষভাৱে প্ৰয়োগ কৰা হয় কিছুমান ল'ৰা ছোৱালীৰ এটা দাঁতৰ মাজভাগত গুলকৈ ফুটা কৰে কিছুমানৰ দুটা দাঁতৰ মাজত কলা ৰেখা পৰি দাঁতৰ মাজভাগত ফুটা হয় আৰু আলুৰ ভিতৰলৈকে সোমাই যোৱা আদিৰ লক্ষণ থাকিলে এই ঔষধৰ 10 mg ক্ষমতাৰ এপালি ব্যৱহাৰ কৰি 8-10 দিনৰ মূৰত পুনৰ দ্বিতীয় পালিটো ব্যৱহাৰ কৰিব লাগে এনেকৈ কিছুদিন ব্যৱহাৰ কৰিলে পোকে খোৱা দাঁতৰ বিষ নিৰাময় হোৱাৰ লগতে দাঁতত হোৱা গাঁতবোৰ পূৰঠ হোৱাৰ সম্ভাৱনা থাকে হোমিওপেথিক মেডিচিন লাইকোপডিয়াম পোকে খোৱা গুৰি দাঁতবোৰৰ মূৰত দীঘলীয়া কলা ৰেখা পৰি ৰেখাবোৰ তললৈ বহি যায় কিন্তু দাঁতৰ মাজত গাঁত নহয় দাঁতৰ বগা অংশবোৰ প্ৰায় হালধীয়া হৈ পৰে ৰোগী প্ৰায় পেটৰ অসুখত ভোগে ৰোগীৰ টেঙা উগাৰ দাঁতমুখ টেঙা লগা সামান্য খাদ্য খালেই পেট ভৰা বা খাদ্য খাবলৈ ইচ্ছা নকৰা আদি লক্ষণ থাকে এই লক্ষণবোৰ থাকিলে যেনেকুৱা ধৰণৰ দাঁত পোকে খোৱা সমস্যাই নহওক কিয় এই লাইকোপডিয়াম ব্যৱহাৰ কৰিব লাগে এই ঔষধৰ 1 mg ক্ষমতাৰ 3 দিনৰ মূৰে মূৰে 1 মাহ দিন ব্যৱহাৰ কৰিব লাগে দাঁত বিষ থাকিলে লাইকোপডিয়ামৰ লগতে হোমিওপেথিক মেডিচিন স্পাইজেলিয়া আৰু মেগনেচিয়া ফচ ইটোৰ পিছত সিটো প্ৰতি 2 ঘণ্টাৰ মূৰে মূৰে বিষ নকমালৈকে ব্যৱহাৰ কৰিব লাগে এনেকৈ কিছুদিন ব্যৱহাৰ কৰিলে নিশ্চিতভাৱে এই সমস্যাৰ পৰা পৰিত্ৰাণ পাব পাৰে হোমিওপেথিক মেডিচিন ষ্টেফাইচেগেৰিয়া এই ঔষধ ব্যৱহাৰ হ'ব লগা লোকৰ প্ৰায় শুক্ৰৰ দুখ থাকে আৰু স্ত্ৰীসকলৰ বগা চাপ যোৱা সমস্যা থাকে বা বংশগত দোষৰ কাৰণেও ল'ৰা ছোৱালীৰ দাঁত পোকে খায় আৰু টুকুৰা টুকুৰ হৈ দাঁতবোৰ ভাগি যায় দাঁতৰ বিষ হঠাৎ উৎপত্তি হয় এনেধৰণৰ লক্ষণ প্ৰকাশ পালে এই ঔষধৰ 10 mg ক্ষমতাৰ এপালি ব্যৱহাৰ কৰিলে 15-20 মিনিট বা আধা ঘণ্টাৰ ভিতৰতে বিষ কমি যায় যিকোনো ধৰণৰ পোকে খোৱা দাঁতত যদি অত্যাধিক বিষ হয় বিষ তাৎক্ষণিক নিৰাময়ৰ বাবে হোমিওপেথিক মেডিচিন কেৰুজিটাম মাডাৰ টিঞ্চা প্লেণ্টেগো মাডাৰ টিঞ্চা আৰু একুনাইট নেপ মাডাৰ টিঞ্চা এই 3টা ঔষধ সমপৰিমাণে কপাহৰ লগত লগাই আপোনালোকে পোকে খোৱা দাঁতত লগাব পাৰে বা পোকে খোৱা দাঁতৰ যি ফাঁক থাকে সেই ফাঁকত যদি কপাহৰ লগত ভৰাই থৈ দিয়ে তেনেহলে অতি সোনকালে দাঁতৰ বিষ নোহোৱা হৈ যায় ইয়াৰ উপৰিও দাঁত পোকে খোৱাৰ সমস্যাত হোমিওপেথিক মেডিচিন কেমোমিলা কফিয়া মেগনেচিয়া ফচ এচিড ফ্লৰিক হেগলালাভা চেংগুইনৰিয়া কেন মেজুৰিনাম কেলকেৰিয়া ফ্লৰ ৰুটা আদি বিভিন্ন ধৰণৰ মেডিচিন আছে এই মেডিচিনসমূহ উপযুক্ত লক্ষণ অধ্যয়ন কৰি সঠিক মাত্ৰাত সঠিকভাৱে যদি প্ৰয়োগ কৰা হয় নিশ্চিতভাৱে আপোনালোকে এই সমস্যাৰ পৰা খুব সহজতে মুক্ত হবলৈ সক্ষম হ'ব আশা কৰোঁ ভিডিঅটোৱে নিশ্চিতভাৱে আপোনাক উপকৃত কৰিব যদি মোৰ এই ভিডিঅটোৱে আপোনাক উপকৃত কৰা বুলি ভাবে তেনেহলে ভিডিঅটো এটা লাইক কৰিব আপোনাৰ লগতে আপোনাৰ আত্মীয় স্বজন বন্ধুবৰ্গও যাতে এই দাঁত পোকে খোৱাৰ সমস্যাৰ বিষয়ে জানিব পাৰে তাৰ বাবে আপোনালোকে মোৰ এই ভিডিঅটো ফেচবুক হোৱাটছআপ আদিত শ্বেয়াৰ কৰিব আপোনালোকক স্বাস্থ্য সম্পৰ্কে সজাগ আৰু সচেতন কৰি সুস্বাস্থ্য অধিকাৰী কৰাটোৱে আমাৰ প্ৰধান লক্ষ্য আৰু উদ্দেশ্য আশা কৰোঁ আমাৰ লক্ষ্য আৰু উদ্দেশ্যত উপনীত হোৱাত নিশ্চিতভাৱে আপুনি সহায়ৰ হাত আগবঢ়াব আজিলৈ আহোঁ পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম জয় অসম জয় ভাৰত ধন্যবাদ